সোমবাৰে বিয়লি ৰাজধানী নতুন দিল্লীত বৰষুণ আহিছে। প্ৰচণ্ড উত্তাপৰ মাজত থকা দিল্লীবাসীয়ে হঠাৎ বৰষুণ পাই আনন্দত জঁপিয়াই উঠিছে। দিল্লীত বৰষুণ আহিছে, ৰাষ্ট্ৰীয় পৰ্যায়ৰ টেলিভিজন চেনেলৰ বাবে এয়া এটা খবৰ, কাৰণ উত্তপ্ত দিল্লীক ঠাণ্ডা কৰিব এই শীতল বৰষুণজাকে। বৰষুণক লৈ ৰাজধানী দিল্লীত যেতিয়া এক আনন্দ উল্লাস, সেই সময়ত এই বৰষুণৰ বাবে চিন্তিত হৈ পৰিছে সমগ্ৰ অসমবাসী। বৰষুণ নকমেহে নকমে, এই বৰষুণৰ ফলত ক্ৰমাৎ নদীৰ জলপৃষ্ঠা বৃদ্ধি পাইছে, ভয়াৱহ ৰূপত দেখা দিছে অসমৰ বান সমস্যা। এই সমগ্ৰ বিষয়টো সদনৰ মজিয়াত উত্থাপন কৰে কংগ্ৰেছৰ সাংসদ ৰিপুণ বৰা আৰু অসম গণ পৰিষদৰ সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য। শ্ৰী ৰিপুণ বৰা, ৰিপুণ বৰা প্লিজ গম্ভীৰ মামলা। Sir, I want to draw the attention of the center. I want to draw the attention of the union minister, through you, sir, to combat the havoc situation of flood in Assam, which is going on for the last 10 days. They immediately, one expert central team should be rushed to Assam to guide and help the Assam government, number one, and one responsible union minister must go there and he should take stock of the situation. Sir, for the last 2 years, the calamity relief fund and the disaster management fund due to the Assam government, that has not been released by the central government. So my demand, that fund is to be released immediately to the state government. 8 district of Assam today is under flood, sir. Already 9 people lost their lives, sir, and many people till today is missing, sir. Sir, there is everywhere in Assam, everywhere there is a water, water, only water. But, sir, there is scarcity of drinking water, sir. So people are crying for a single drop of water, sir. বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই ৰাজ্যৰ বান পৰিস্থিতিৰ বিষয়ে অৱগত কৰিছে। ৰিপুণ বৰাই কৈছে কেন্দ্ৰীয় সাহায্য এতিয়ালৈকে অহা নাই। হয়তো ৰিপুণ বৰাৰ বক্তব্যৰ পিছতেই কেন্দ্ৰীয় চৰকাৰে অসমলৈ এজন মন্ত্ৰী পঠোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে। বীৰেন বৈশ্যই ৰাজ্যৰ বান পৰিস্থিতিৰ বাবে গভীৰ উদ্বেগ প্ৰকাশ কৰিলে। ৰাজ্যৰ ভয়াৱহ বান পৰিস্থিতিৰ বাবে অগপ কম দোষী নহয়। জলসম্পদ মন্ত্ৰীৰ দায়িত্বত আছে অগপ নেতা কেশৱ মহন্ত। খৰালিত মথাউৰি নিৰ্মাণৰ কামৰ সময়ত শুই আছিল কেশৱ মহন্তৰ বিভাগ। অনুষ্ঠিত হৈছিল পঞ্চায়ত নিৰ্বাচন, অকলে নিৰ্বাচন খেলিছিল অগপই। নিৰ্বাচনী আচৰণ বিধি চলি থকাৰ বাবে কাম কৰা নাছিল বিভাগে। কেশৱ মহন্তই এবাৰো বিভাগটোত আচৰণ বিধিৰ আওতাৰ পৰা আঁতৰাবলৈ আবেদন কৰা নাছিল। জলসম্পদ বিভাগৰ কাম কাজ সাধাৰণতে চলে খৰালি। মথাউৰি নিৰ্মাণৰ পৰা অন্যান্য কাম কাজ এই বিভাগটোৱে সেই সময়ত কৰে। কিন্তু পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ ফলত আচৰণ বিধি তথা বিজেপিৰ সৈতে হোৱা মতানৈক্যৰ ফলত কেশৱ মহন্তৰ বিভাগ কাৰ্যত শুই আছিল। সেয়ে নহয়, ইয়াৰ পিছতো শুই আছিল কেশৱ মহন্তৰ এই বিভাগ। পঞ্চায়ত নিৰ্বাচনৰ পিছত আৰম্ভ হৈছিল কেব আন্দোলন। কেবৰ বিৰুদ্ধে মাত মাতি মন্ত্ৰিত্ব এৰিছিল কেশৱ মহন্তই। ফলত 3 মাহ ধৰি শুই আছিল জলসম্পদ বিভাগ। লোকসভা নিৰ্বাচনৰ আগে আগে পুনৰ আচৰণ বিধি লাগু হয়, ফলত পুনৰ বিভাগ শুই থাকে। কেশৱ মহন্তৰ অনুপস্থিতিত মুখ্যমন্ত্ৰী সোণোৱালে এই বিভাগটোৰ দায়িত্ব আন কাকো দিয়া নাছিল। বিভাগীয় মন্ত্ৰী হৈ আছিল কেশৱ মহন্ত, যদিও তেওঁৰ পদত্যাগ পত্ৰ গ্ৰহণ কৰা নাছিল। ফলত বিভাগৰ কাম কাজ সম্পূৰ্ণৰূপে স্থবিৰ হৈ পৰে। সেইখিনি সময়ত ৰাজ্যৰ মথাউৰি নিৰ্মাণ কৰিব পাৰিলেহেঁতেন জলসম্পদ মন্ত্ৰী। কাৰ্যত বিগত সময়ছোৱাত একোৱেই নকৰিলে। বাৰিষাৰ আগে আগে মথাউৰি নিৰ্মাণৰ নামত কোটি কোটি টকা আত্মসাত কৰিলে একাংশ ঠিকাদাৰে। ফলত এইবাৰ ভয়াৱহ ৰূপত বানপানীৰ সৃষ্টি হ'ল। গতিকে সমগ্ৰ বিষয়টোৰ বাবে কেশৱ মহন্তক নিৰ্দোষী বুলি ক'ব নোৱাৰি। ব্যুৰো ৰিপৰ্ট, DY365।